লক্ষ্য কেদারনাথ ধাম। ৩১ নং ৰাষ্ট্ৰীয় ঘাইপথেৰে আগবাঢ়িছে এগৰাকী অসমীয়া যুৱক। মনত দৃঢ় বিশ্বাস লৈ প্ৰতিদিনে তেওঁ খোজকাঢ়িছে ৩০ৰ পৰা ৪০ কিলোমিটাৰ। বিশ্বনাথ জিলাৰ গহপুৰৰ এখন ভিতৰুৱা গাঁও ব্ৰহ্মজান দানী গাঁৱৰ এইগৰাকী যুৱক হৈছে চন্দন দাস। খোজকাঢ়ি গৈ কেদাৰনাথ মন্দিৰ দৰ্শন কৰাৰ ইচ্ছা মনতে পুহি ৰাখিছিল যুৱকজনে। নিজৰ এখন ব্যক্তিগত প্ৰতিষ্ঠান থকা যুৱকজনে ১০ মাৰ্চত গহপুৰৰ পৰা আৰম্ভ কৰিছিল তেওঁৰ যাত্ৰা। ২২০০ কিলোমিটাৰ দীঘলীয়া এই যাত্ৰা ৩ মাহত সম্পূৰ্ণ কৰাৰ লক্ষ্য লৈছে চন্দনে। মন ভালে ৰাখিবলৈ খোজকঢ়াটো ভাল অভ্যাস। যাত্ৰা পথত যিয়ে যুৱকজনক লগ পাইছে এই সামাজিক বাৰ্তা দিছে যুৱকজনে। গহপুৰৰ পৰা আপোনাৰ কেদাৰনাথলৈ বুলি আজি যোৱা ১০ তাৰিখৰ পৰা মই আজি ১১ দিন হৈছে। মনৰ উদ্দেশ্য মানে আপোনাৰ বিশেষ তেনেকুৱা নহয়, মানে ভাবি আছিলোঁ, বহু দিনৰ সপোন আছিলে যে যাম এদিন যে বাবা দৰ্শন কৰিম, তো সেই বুলি আহিলোঁ আৰু। খোজকাঢ়িয়ে যাওঁ, তো তেনেকুৱাকে আহিলোঁ আৰু। নাই নাই, নীতিন তাৰপিছত আৰু দুজনমান আছে আপোনাৰ, তো এনেকে চাই ভাল লাগে। খোজকাঢ়ি যিবিলাকে ব্লগ বনায় সিহঁতৰো ভাল লাগে, মোৰো নিজৰ চেনেল আছে এটা, ভাল লাগে কিবা এটা এনেকে খোজকাঢ়ি পিনে ইমান দূৰ গৈছে বা ইমান দূৰলৈ খোজকাঢ়ি ফুৰিছে, সেইটো মানে আৰু খোজকাঢ়িলে ভালো, সেইটো কাৰণে ভাবিছোঁ যে খোজকাঢ়িয়ে যাওঁ। আপোনাৰ মোটামুটি ৪০ৰ পৰা ৫০ৰ ভিতৰত হ'লে আপোনাৰ কেতিয়াবা মন্দিৰ, কেতিয়াবা তেল ডিপু, কেতিয়াবা কোনোবাই যদি মৰমতে মাতে ভাইটি আহা দাদা আহক থাকিব, তেনেকৈ থাকি যাওঁ আৰু। থাকিব ৩ মাহ লাগিব, দিন হ'ল আজি ১১ দিন হৈছে। মই এটা আইডিয়া লগাইছিলোঁ ৩ মাহমান লাগি যাব পাৰে, হয়তো বেছি লাগিব পাৰে, তাতে কমো লাগি যাব পাৰে। যদি মই এতিয়া বৰ্তমান যেনেকৈ আহি আছোঁ তেনেকৈ যদি গৈ থাকিব পাৰোঁ, যদি স্বাস্থ্য সবল থাকে তেতিয়ালৈকে ৩ মাহ নালাগিবও পাৰে। গহপুৰ ব্ৰহ্মজান দানী গাঁও সমাজলৈ মানে কথাটো এনেকুৱা ধৰণৰ যে এখন ঘৰত যদি কোনোবা এজনৰ প্ৰব্লেম হৈ থাকে ন, মানে স্বাস্থ্য যদি ভাল নাথাকে তো গোটেই ঘৰখনৰ প্ৰব্লেম যেনেকৈ হয়, সেইটো কাৰণে মই ভাবোঁ যে মানে আপুনি খোজকাঢ়ক, মোৰ নিচিনাকৈ এনেকৈ খোজ নাকাঢ়িব যে বহুত দূৰ একেবাৰতে টাৰ্গেট লৈ কিনে গুচি যাব। দিনটোত আপুনি অকণমান আধা ঘণ্টা ১৫ মিনিট ১ ঘণ্টা যি পাৰে সময় দিয়ক, খোজকাঢ়ক বা বেলেগ এক্সাৰচাইজ কৰক। বিশেষকৈ এক্সাৰচাইজ কৰিবলৈ চবৰেতো বেলেগ নাথাকে, কিন্তু খোজকাঢ়ি যদি ক'ৰবাত ক'বলৈ আপুনি চাইকেলখন লৈ যোৱাতকৈ, চাইকেলো বেষ্ট, কিন্তু বাইকখন লৈ যোৱাতকৈ আপুনি খোজকাঢ়ি বা চাইকেলখন লৈ যায় তেতিয়া মানে নিজৰ স্বাস্থ্যটো ভাল থাকে। আৰু স্বাস্থ্যটো ভাল থকা মানে আপোনাৰ ঘৰখনৰ ভাল, আপোনাৰ ঘৰখনৰ ভাল মানে আপোনাৰ গাঁওখনৰ ভাল। সবে ভাবে নহয় গাঁৱত বেমাৰ আজাৰ মানে আমাৰ বহুত বেমাৰ আজাৰ বহুত কমি যাব মানে আপোনাৰ কনচেপ্ট, মানে যিহেতু মই অসমীয়া, তো এতিয়া মই গৈ আছোঁ অসমৰ পৰা বাহিৰত, তো যাতে কোনোবা এজনে দেখিলে গম পাব যে অঁ এজন অসমীয়া হয়, মোক অন্ততঃ যেতিয়া অসমীয়া মাত এষাৰ দিব তেতিয়া মোৰ ভাল লাগিব যে অঁ মই যিহেতু বাহিৰত আহি পিনে মোৰ অসমীয়া দাদা এজন পাইছোঁ, মোৰ গাঁৱৰ বা ঘৰৰ ওচৰৰ মানুহজন যদি মই মানে পোৱা নিচিনা অনুভৱ হ'ব, তেতিয়া মোৰ এনেকুৱা নালাগিব যে মই বাহিৰত আছোঁ।